ষ্টাইল অকমান কৰি ল কিমাননো আৰু ঘৰতে সোমাই থাকিম অকমানতো ফুৰিবলৈ যাবই লাগে তাতে আকৌ ধনী মানুহৰ ছোৱালী ষ্টাইল আকৌ নকৰিলেও ভাল নালাগে নহয় টেবুলৰ ফুলদানি হাতত লৈ লোৱা আই দেউকে লাগে দেউতাকে একো মোক নালাগে সকলো আছে জীয়ৰী জীৱনটো ঘূৰাই মোক লাগে জীয়ৰী জীৱনটো ক'ত ঘূৰাই পাবা জীয়ৰী জীৱনটো ক'ত ঘূৰাই পাবা আজিৰ পৰা তুমি বোৱাৰী হলা জাহাজী কলৰে সোণালী পাত তোমাৰ জন্ম ঘৰখন চমজালাকাত ভাল হৈছো দেহেছই তাই এইখিনি চকীত বহিলে দাম জীয়ৰী জীৱনটো মনত পুহি ৰাখিব নালাগে হা পৰিয়ালে আহিলি নহয় ভাত বনাব লাগে বাঢ়ি বন কৰিব লাগে চকী এখন পাৰি আগফালে যে তই ৰাস্তালৈ মুকৰি যে তই ইয়াত আহি বহি খাবলৈ আহিছ মই একো কৰিব নোৱাৰো দেই মই একো কৰিব নোৱাৰো মুঠাতে খাবলৈহে আহিছো খামহে মাৰ লগত থুপলাকে চুলি গুচা কাটি আহিলৈ ইয়াত এতিয়া হেৰি মাৰি খাবলৈ আহিছ হা একদম বাঢ়ি বন কৰিহি দেই বাঢ়ি বন কৰিহি জীয়েক এজনী থাকোঁতে বাহিৰ কাম মই কৰিব লাগে নেকি হা মোক এখন ঘৰলৈ চাকৰ কৰি অনা নাই নহয় মোক হা কাঁহী বাতি ধুবলৈ হা ভাত বনাবলৈ মই চাকৰ কৰি অহা নাই নহয় দাউচটোমত পুতেৰে আনিছে কাৰণেহে আহিছো মই লৈ আহিব লাগিছিলে চাকৰণী এজনী লৈ আহিব লাগিছিলে যৌতুকত খালী মানুহজনীহে আহিছিলি ঘৰলৈ জীয়েকক হ'বলৈ একদম ফুটাই গছ কাম কৰিবলৈ নিদিয়ে মোক কাম কৰি মাৰিবলৈ আহিছে আইও কেলে কাম কৰিম বাৰু নিজৰ ঘৰতে মই কাম কৰি নাপালো নখ বেয়া হ'ব এই ঘৰত মই কাম কৰিবলৈ আহিম বহি থাকিম যা কাগজ নকয় হা বহি খাবলৈ আহিছে কি ইমান ভোক লাগিছে এতিয়ালৈকে ভাত খোৱাই নাই যে ভোক লাগিছে মই কি কৰিব লাগে কওঁকে আকৌ নবৈ মই সেইজনী ক'ব নোৱাৰো দেই ইমান মুখখন চোকা ভাতৰ কথা ক'লে একদম কিমান একদম ঘৰৰ কথাই উলিয়াব তাহিনো ঘৰত একো নকৰে নোৱাৰো বুলি আকৌ ইয়াত নকৰিলে হ'ব নি মই ভাত বনাই খুৱাব নোৱাৰো দেই এই গৰমত মই ভাত বনাই খুৱালো আৰু তহঁতক গোটেই জীৱনটো এতিয়া বোৱাৰী আনিছো বোৱাৰীয়ে বনাব খাব তাই বনোৱালে এতিয়া ৰৈ থাকিবি সকলে ইমান ভোক লাগিছে হে কলেজ আছে ন মোৰ ভাত খাই সোনকালে যাব লাগে দেই মই কম নেপাওঁ তই সোনকালে কেইটামান বনাইগে যা ক'ব ন ভাত পানী কথা মোৰ আগত ক'ব নাহিবি দেই মই ভালেহে কৈছো হ'লে নহ'লে বিচনীডাল ভৰাই দিম মুখত তই সেনেকে ক'লে নহয় গেছ আছে গেছতে বনাগে যা গেছত বনা জুইত বনা ক'ত বনাগে মোক ভাতৰ কথা ক'বলৈ নাহিবি হ'ব যা মই নবকে কমগে দিলে নব গোটেইখন একদম মাথা গৰম কৰি দিছে ক'ৰবাত কি আনি চপালেহি মোৰ ঘৰত ক'ব নোৱাৰো এইবোৰ ইমান ধদুৱা বোৱাৰী আনিলো লোকৰ বোৱাৰীয়ে একদম গোটেইখন কাম বন কৰি খাইছে আমাৰ বোৱাৰী আকৌ ভিতৰত বহি খাবলৈ আহিলে বিয়া নাম গাব জোৰা নাম গাব তোৰ যদি ইমান বিয়া নাম যোৱা নামে আছিলে তই কেলে সেই ছিংগাৰবোৰ গতে ষ্টেজে গান গাই ফুৰিব লাগিছিলে মই তালৈ আহিছ এতিয়া ভাত বনাই খুৱাব লাগিব কাম নকয় বাপেৰৰ ঘৰত কি একেবাৰে লাল চাহাবৰ জীয়েকজনী আছিলি তই হা শুবলৈ ঘৰত বিচনা এখন নাই বহিবলৈ চকী এখন নাই ইমান ঘিণ লাগে নিজৰ কাঁহীখন ধুবলৈকে যেনে হ'লেও বেলেগ কথা লোকৰ কাঁহীবোৰ ধুবলৈ মোৰ বেলেগ ঘিণ লাগে কেনেনো জানো মই এইবোৰ চুবলৈ পাইছো ঘৰতে এইবোৰ চুবলৈ নাপালো ইয়ালৈ আহিহে এইবোৰ চুবলৈ পালো পাই ইমান গেলা বোকা গছকি মই কাম কৰিব পাৰো নি বাৰু কেনেকুৱাখন কৰে কিবা মোক একেবাৰে দেখিবই নোৱাৰে জীয়েকজনীক আকৌ ফুটাই গছ কৰিবলৈ নিদিয়ে আজি এইবোৰ একদম গেলাবোৰ ধুবলৈ কাম কৰিবলৈ পাই পৰাই নাথাকিবি মই কোৱা কাঁহীখন যে নানিলি তই হা ধুই লৈ পেলাই একদম বাথৰুমত কাপোৰ কানি পৰি আছে সেয়া ধুগৈ ইমান কাঁহী বাতি ধুব পাৰো নি বাৰু ইমান একদম ঘৰতো মানুহ আছো কেইটানো কাঁহী বাতি ইমান এদম ওলাইছে এগাল ধুওঁতে মোৰ
নখাজি চাগে ভাগিব ইমান ধুনীয়াকে চা লগাই আনিছিলো নগকেইটা কাইলৈ বিয়ালৈ যাম বোলো এতিয়া আকৌ এইবোৰ গেলা কাঢ়ি পাতিবোৰ ধুবলৈ দিছে মোক নুধু মই এখনে ধুম মই নুধু ইমানকে নখকেইটাত কিমান পইচা লৈছে মইহে জানো অকল কাম কৰিবলৈ দিব জীয়েকজনী হ'লে বহুৱাই বহুৱাই খুৱাব নোৱাৰো আৰু নোৱাৰো মাক ক'ব লাগিব মাহঁতৰ ঘৰতে ক'ৰবাতে বোলো মাটি এডোখৰ চাই বোলো ক'ৰবাত তেনেকে বনাই পেলাই ঘৰত থাকিমকে লাগিলে এইখন ঘৰত মই থাকিব নোৱাৰো মই কৰিব লাগে এইখিনি ধৰক গোসাঁনী বহি আছে হা কেলে নবহিম ইমান গৰম উঠিছে ফেন এখন নাই ঘৰৰ পৰাই সেই এচি এটা লৈ আহিব লাগিছিলে এচি এটা কাইলৈ কঠীয়া ধান মাৰি তিয়াব লাগে একদম কঠীয়া ধানে যাই সোনকালে তিয়াব লাগে খেতি পথাৰ দিনত তহঁততো কাম হ'ব নাই একদম ধান যাই লৈ একদম এই পুখুৰীত গৈ তিয়াই থৈ দেই হে হৰি ইমান বস্তা বা কঠীয়া ধান দিছে কেনেকে যাওঁ বাৰু আজিলৈকে সেই ডলাখনকে হাতত লৈ নেপালো আজি আকৌ ধান যাই পেলাই দিছে মই হ'লে নোৱাৰো দেই এইবোৰ জানো এইবোৰ মোক নিদিব আছে নহয় জীয়েকে জানে নহয় শিকাই থৈছে নহয় সৰু পৰা তাইকে দিয়ক মই নোৱাৰো এইবোৰ যাইব নোৱাৰো দেই মই আজিয়ে ফুটিব লাগিব দুদিনমান থাকোংগে মাহঁতৰ ঘৰতে এইবোৰ ধান চাউল ধানকেইটা সোনকালে যাই লৈ হোৱাৰ পিছত এই তাত এইবোৰ বৰষুণ দিছে মাছৰ জান উঠিছে গোটেই শুই দিওঁ গোটেই এখন পথাৰত পৰি আছে একদম মাছ কেইটামান ধৰি আনকে বাল্টিটো লৈ যাম মাছ আনিবলৈ যাম খুৱামহি ৰ'ব খুৱামহি মই এতিয়াই ফুটোৱাই এইবোৰ মাছ কাছ আনি পেলাই খুৱাবহি নোৱাৰো দেই মই মাছ কাছ আনি পেলাই কোনে ধান যাইব নব আজি দিনতে খোলে যে ইমান সোনকালে কেলে নব আইঅ এজনী আহি আকৌ জগাই দিলে ইমান ধুনীয়াকে টোপনি গৈ আছিলো হে নহয় সেই মোৰ কলেজৰ কাপোৰ এতিয়া ধুলে নি হোৱাট ননচেন্স কাক কথা ক'বলৈ আহিছ তেনেকে কি নিজৰ কাপোৰকেইটাকে ধুবলৈ এলাহ লাগে তাই ভাগৰ কাপোৰ ধুম মই আপুনি নুধুলে কেনেকে হ'ব আমাৰ ঘৰ বোৱাৰী যেতিয়া কৰিবই লাগিব বোৱাৰী হ'ল বুলি মই চাকৰ নহয় মেচিন নি তহঁতৰ ৱাশ্বিং মেচিন নহয় মই কি কথা ক'বলৈ আহিছে নকৰিলে কেনেকে হ'ব বোৱাৰী হৈ আহিছে যে চব কৰিব লাগিব নন্দেকৰ কাপোৰ ধুব লাগিব মা দেউতা চবৰে কাপোৰ কানি ধুব লাগিব চবৰে ধুব লাগিব আমুকে নুধুৱে তহঁতে যদি এইবোৰ নুধুৱা পেলাই দিবি সেইবিলাক কেলে পেলাই দিম আকৌ আমাৰ দেউতাক লগাম ৰ'ব আপোনাৰ কথা ইমান অভদ্ৰ নে তহঁতি মাৰে যে দুইজনী একেই তহঁতি কি বুলি ক'ব অকলে দেখিব নোৱাৰা মোক নিজৰ কাপোৰকেইটা নিজে ধুব নোৱাৰে এজনী জীয়ৰী ছোৱালী কথা ক'বলৈ আহিছে মোক তেনেকুৱা কথা নকবি আকৌ আজি এবাৰ কৈ দিলো হ'লে আকৌ ক'ব পাৰো নপৰে আকৌ দেই কৈ দিলো আকৌ ঘাইজনীকে জোকাৰি লৈছ কিন্তু একদম চুলি গুচাত ধৰি একদম চুচুৱাই লৈ যাম আকৌ পাৰিব মুখখন ইমান চোকা তাই একদম লাগ চাহাব যে যেনিবা বৌ একেবাৰে বস্তু এটা লৈ আহে নে পলাই আহিলে ইয়াত বস্তু এটা নাই আকৌ তাই কি চাবা মাৰ ঘৰ আমুকটো একো নোৱাৰিলে নহ'ব দেই আমাৰ ঘৰত চব কৰিব লাগিব নহ'লে একদম ওলাই যাব একদম শান্তি নাইকিয়া ঘৰত দেই পাতি ধুই পেলাই মই মই জঞ্জাল ল'ব নোৱাৰো নিজে ধুব নহয় জীয়েক এজনী পুহিছে ইমান ডাঙৰ হ'ল আজিলৈকে কুটাই গছ কৰিবলৈ নিদিলে এঘৰলে উলিয়াই দিবলৈ হ'লে কি কৰি খাবগে এতিয়া আকৌ মুখ দুখিলে নহ'ব নহয় কথা ক'বলৈ আহিছে নেথাকো আপোনালোকে খক এইকেইদিন নেথাকো যাওঁগে মাহঁতৰ ঘৰতে লাগিলে ধুনীয়াকে আৰামত খাব পাৰিম থাকিব পাৰিম তাতে আকৌ সেই মাক ক'ব লাগিব মাটি এডোখৰ লৈ বোলো সেয়াতে ঘৰ বনাম এইবোৰ ঘৰত থাকিবলৈ নাহে দেই ইমান ঘুকুত গাঁৱলীয়া বোৱাতে ঘুকুত ভাল আকৌ সোমালোহি ঘৰত ফেন এখন নাই ইমান গৰমত মাটি ধুব লগা হৈছে নেথাকো এখন ঘৰত মই